ইয়ার পৰা এইখন মঞ্চৰ পৰা আমি ওলাই গৈছিলো। ওলাই গৈ ভাবিছিলো যে আমি এই বেৰিকেড ভাঙি আমি দিছপুৰলৈ গুচি যাম। কিয় আমাৰ ভাই বন্ধুসকলক এৰেষ্ট কৰিছে? তেওঁলোক আহিছিল অসমৰ বিভিন্ন জিলাৰ পৰা। এই বিভিন্ন জিলাৰ পৰা আহোঁতে তেওঁলোকে হয়তো তাত কিবা কিবি কৰিব পাৰে, কৰি আহোঁতে আহিছিল লক্ষ্য তেওঁলোকৰ ইয়াত, কিন্তু ইয়াত আহিব নিদিলে, আহিব নিদি তাৰ পৰা তেওঁলোকে এৰেষ্ট কৰি লৈ গ'ল। সেইকাৰণে এই সচলত যিজন ইনচাৰ্জ ছাৰ আছে তেখেতক আমি কৈছোঁ যে আপুনি যিহেতুকে এই বেৰিকেডটোৰ আপুনি এজন ইনচাৰ্জ, আপুনি এজন প্ৰশাসন যন্ত্ৰৰ এজন এটিএছ মানুহ, যে আপুনি আপোনাৰ ওপৰ যন্ত্ৰৰ লগত আলোচনা কৰক, যে আমাৰ যিসকল ভাই বন্ধুক এৰেষ্ট কৰিছে তেওঁলোকক আনি দিয়াৰ ব্যৱস্থা কৰক, আৰু যদি আনি দিয়াৰ ব্যৱস্থা নকৰে তেতিয়াহ'লে আমি এই বেৰিকেড ভাঙি গোটেইখিনি ওলাই যাবলৈ আমি বাধ্য। মানে মই ভাবোঁতে ভয়ে কৰিছে, যে সংবাদখিনিক ভয় কৰিছে, আৰু ভয় কৰিছে যদিও তেওঁলোকে মানে অলপ লাজো কৰে, কিবাও কৰে, কাৰণ কেইজন তেওঁলোকৰ লগতে আমি ডিউটি কৰোঁ। যে কথা আছে, তেওঁলোকে আমাক লাঠি চাৰ্জ কৰা মানে তেওঁলোকে নিজকে লাঠি চাৰ্জ কৰিছে, নিজৰ ওপৰত লাঠি চাৰ্জ কৰিছে। আৰু যিসকল মানে বিষয়া বা তেওঁলোকৰ বুজৰ সংখ্যক মানুহ নাথাকে প্ৰশাসন যন্ত্ৰৰ ইউনিফৰ্ম, তেওঁলোকেহে কিন্তু লাঠি চাৰ্জ কৰিব। আমাৰ অসমীয়া হিন্দু এইবিলাকৰ সম্প্ৰদায়ৰ মানুহে কি কৰা নাই? আমাৰ ওপৰত লাঠি চাৰ্জ নকৰে। এই বৈৰাগী বাহিৰৰ মানুহে আহি আমাক লাঠি চাৰ্জ কৰাৰ ব্যৱস্থা কৰে। সেইকাৰণে আমি কৈছোঁ যে অসমত চাওক ইমান গৃহৰক্ষী আছে, কি তেওঁলোক শিক্ষিত জোৱান নহয় নেকি? যে তেওঁলোকে কি চাকৰি কৰাৰ কাৰণে যোগ্য নহয় নেকি? যে তেওঁলোক যদি চাকৰি কৰাৰ কাৰণে যোগ্য নহয়, তেওঁলোক কিয় চাকৰি নাপায়? আমি আজি শুনক, আজি আমি 25 বছৰত চাকৰি কৰিলোঁ। 25 বছৰ চাকৰি কৰাৰ পিছত আমাৰ বয়স পাৰ হৈ যাব। এতিয়া পাৰ হৈ যোৱাৰ পিছত আমাৰ পৰিয়ালে খাব কি? মোক কালি ওলাই দিব। ওলাই দিয়াৰ পিছত কি কৰিব লাগিব? যে আমি ৰিক্সা ঠেলা চলাব লাগিব, নহ'লে গাড়ী লৈ বহি যাব লাগিব। যে কথা হৈছে, কোনে আমাক কাম কৰিবৰ কাৰণে মাতিব, নহয় জানো? যে আমাক কাম কৰিবৰ কাৰণে মাতিব কোনে? সেইকাৰণে কৈছোঁ যে 55 বছৰটো আমাৰ ছাঠি আছিল 2015 চনলৈকে। 2015 চনত আইনখন এমেণ্ডমেণ্ট কৰি ফেলে তেওঁলোকে 55 বছৰ কৰিব, যে সেইটো আমি মানি ল'বলৈ বাধ্য হোৱা নাই। আৰু সেইকাৰণে আমাৰ আন্দোলন তীব্ৰতৰে হৈ আছে, যে আমি 55 বছৰৰ সলনি 60 বছৰ হ'বই লাগিব, আৰু যেতিয়ালৈকে 60 বছৰ নহয় তেতিয়ালৈকে আমি এইটো এৰি দিয়া নহ'ব। আৰু এটাই কথা কি, যে আমাৰ যিসকল ভাই বন্ধুৱে 60 বছৰ পাৰ হৈ তেওঁলোকে নিজৰ ঘৰলৈ যাব, তেওঁলোক যোৱাৰ পিছত অসম চৰকাৰে তেওঁলোকক এককালীন এটা সাহায্য দিয়াৰ ব্যৱস্থা কৰক। কাৰণ তেওঁলোকে গৈ খাব কি, যে অসমক যদি, অসম চৰকাৰখনক যদি ইমান সেৱা কৰাৰ পিছত তেওঁলোকে যদি এইবিলাক একোৱেই চিন্তা নকৰে, তেতিয়াহ'লে অসমৰ গৃহৰক্ষীখিনি কি কৰিব কি নকৰিব? এনেকুৱা সমস্যা যে আমাৰ যেতিয়া এতিয়া দেহাত তেজ আছে, এতিয়াই যদি তেওঁলোকে আমাক উলিয়াই দিয়ে তেতিয়াহ'লে আমাৰ ক'ব লগা নাই, কিন্তু আমি আজিৰ পৰা 60 বছৰ পিছত আমাক উলিয়াই দিলে আমি কৰিম কি? সেইকাৰণে আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ যে আজি আৰু আপোনালোকৰ আধা ঘণ্টা সময় দিছোঁ, এই আধা ঘণ্টাৰ ভিতৰত যদি আমাৰ গৃহৰক্ষীসকলক এৰি নিদিয়ে, আমাৰ মেমৰেণ্ডাম গ্ৰহণ নকৰে, তেতিয়াহ'লে আমি জংগী আন্দোলনে আমি মৰিবৰ কাৰণে ভয় নকৰোঁ, আমি ৰাজপথ ওলাই যাবলৈ বাধ্য। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।